নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল মোৰ অন্যতা ভিডিঅ'লৈ আজি পুনৰবাৰ স্বাগতম জনাইছোঁ সকলোকে আজি আমি আলোচনা কৰিম দুহেজাৰ চাৰিশ পঞ্চাছটা পদৰ আমাৰ যোনবিলাক ট্ৰেইনিং চেণ্টাৰ আছিল সেইবিলাক পূৰণ হ'ল নাই আৰু কিমান দিনৰ ৰিজাল্টটো ঘোষণা কৰিব আমাৰ তাৰ বিষয়ে আলোচনা কৰিম কথাখিনি স্পষ্টভাৱে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষ পৰ্যন্তলৈ চাই থাকিবা চোৱা বন্ধু বান্ধৱীসকল আমি অপেক্ষা কৰি আছোঁ আমাৰ ৰিজাল্টটোৰ কাৰণে কামাণ্ডোৰ কেতিয়া দিব কিমান কাঠব যাব তাৰ বিষয়ে আলোচনা কৰা হৈছে ভিডিঅ'বিলাকত মানে অনুমান কৰি আলোচনা কৰা হৈছে কোনো নাজানে কিমান কাঠব যাব ঠিক আছে খালী আমি আলোচনা কৰিছোঁ আৰু লগৰ সমনীয়াৰ লগত খালী আজি এখন পেজ দিছে ফেচবুকৰ ডি জে পি ছাৰে দ্য নেচনেল চিকিউৰিটি গাৰ্ড ট্ৰেইনিং চেণ্টাৰ এন এছ জি ঠিক আছে এতিয়া আমাৰ যোনখিনি কামাণ্ডো হ'ব ন এন এছ জি কামাণ্ডো বনিব ব্লেক পেন্থাৰ অসমৰ প্ৰথম কামাণ্ডো ঠিক আছে এতিয়া যোনখিনি এতিয়া কেম্প বনোৱা হৈছিল নতুনকৈ পাঁচটাকৈ কেম্প সেইবিলাক অতি শীঘ্ৰে সম্পূৰ্ণ হৈ গৈছে আৰু তেওঁ কৈছে বিছ জুন আৰু দুহেজাৰ বাইছ টো দুহেজাৰ বাইছ আৰু দুহেজাৰ দুই জুলাই ভিতৰত সকলো চেণ্টাৰবিলাক ক্লিয়াৰ হৈ গৈছে লাহেকৈ এতিয়া আমাৰ ৰিজাল্টবিলাক ঘোষণা কৰিব আজি এই কথাখিনি তেওঁ স্পষ্টভাৱে ফেচবুক পেজত লিখিছে আৰু তোমালোকে গম পাইছা সকলোৱে যোনবিলাকে চাই আছা চেক কৰি আছা আৰু এতিয়া আমি মাথো ৰৈ আছোঁ আমাৰ ৰিজাল্টটোৰ কাৰণে নহয়নে সকলোৱে ইমানদিন কষ্ট কৰা কেতিয়া ৰিজাল্টটো দিব আৰু ৰুই ৰুই আমনিও লাগে হয় ধৈৰ্যটো বহুতখিনি কষ্ট হয় ধৈৰ্য ধৰি এই কামবিলাক কৰিবলৈ তথাপি ধৈৰ্যটো লাগিবই এতিয়া কামাণ্ডো যোনখিনি ট্ৰেইনিং হ'ব তাততো ধৈৰ্য নহ'লেতো তুমি ট্ৰেইনিং মাৰিবই নোৱাৰিবা সকলোৱে সেইবাবে ধৈৰ্যটো বহুত প্ৰয়োজনীয় ধৈৰ্য সাহস মনোবল দৃঢ় চেচ্ছা আৰু আত্মবিশ্বাস এইকেইটা বহুত প্ৰয়োজনীয় কথা এইকেইটা গুণ নহ'লে মানে কামাণ্ডো ট্ৰেইনিং কৰিবলৈ বহুতখিনি সমস্যাত সন্মুখীন হ'ব লগা পৰিব পাৰে তাৰমানে সকলোৱে সেইবাবে এইখিনি গুণ লাগিব প্ৰত্যেকজনৰ এতিয়া হ'বলগীয়া যোনবিলাক ল'ৰা ছোৱালী আছে আপকামিং কামাণ্ডো বুলিয়ে কৈছোঁ মই এতিয়া হ'বলগীয়া কামাণ্ডো সেইবাবে বনাইছোঁ ভিডিঅ'টো বন্ধু বান্ধৱীসকল সকলোৱে নাজানে চাগে কিছুমানে জানে কিছুমানে নাজানে কি কাৰণে কি ন'টিছ সকলোৱে ভাবি আছে মই জনাত পোন্ধৰ আগষ্টৰ আগতে যদি ৰিজাল্টটো দিয়ে ভালেই হ'ব দিলে মানে জুলাই পঁচিছ আৰু ত্ৰিছ তাৰিখৰ ভিতৰত এটা দিয়াৰ সম্ভাৱনা আছে যদি নিদিয়ে পঁচিছ তাৰিখৰ পৰা জু জুলাই আগষ্ট মাহৰ সাত আঠ বা দহ তাৰিখৰ ভিতৰত এটা সম্ভাৱনা আছে যদি নিদিয়ে পোন্ধৰ আগষ্টৰ পাছত দিব ঠিক আছে এতিয়া কেতিয়া দিয়ে কোনো নাজানে খালি ৰিজাল্টটো অতি সোনকালে দিব আমি কেইদিনমান আপেক্ষা কৰিব লাগিব সেই ৰিজাল্টটোৰ কাৰণে ইমান দিন ধৈৰ্য ধৰিলা তোমালোকে দুদিনমান আপেক্ষা কৰি দিয়া আৰু ৰিজাল্টটো পাই যাবা সকলোৱে পাছ হ'লোঁ ফেইল হ'লোঁহে নাই সৰা জেগাতো থাকিবই কাৰ ভাগ্যত কি আছে কোনে জানে মইতো নাজানো হোৱা নাই চবেতো ভালকৈ দিছে কিন্তু কাৰ ভাগ্যত চাকৰিটো আছে কাৰ ভাগ্যত নাই সেইটো সেইটো কথা ভগৱানে ডিচাইড কৰিব ঠিক আছে সিহঁতে মিলাই থৈছে সিহঁতে সিহঁতৰ মতে কামবিলাক হ'ব আমি ভাবি থাকিলে নহ'ব এইটো আছিল বন্ধু বান্ধৱীসকল তোমালোকলৈ শ্বেয়াৰ কৰিলোঁ কেনেকুৱা পালে তলত কমেণ্ট কৰিব আৰু ৰিজাল্ট আহি আছে অকণমান ধৈৰ্য ধৰা দুদিনমান ঠিক আছে বন্ধু বান্ধৱীসকল ইয়াকে ক'লোঁ আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব সকলো ভিডিঅ'টো চোৱাৰ বাবে সকলোৱে বহুত বহুত ধন্যবাদ থাকিল জয়া এখন জয় কামাণ্ডো